সৰু হোৱা ল'ৰা ছোৱালী লৈ আমি এতিয়া বুকুত বান্ধি আমি নিজে নদীত পৰি দিব লাগিব। ঘৰ দুৱাৰটো বাদেই আমি সেইবোৰ বাদেই দিছোঁ, খোৱা নাই বোৱা নাই ল'ৰা ছোৱালী। এইসকল লোকৰ বাবে এতিয়া ঈশ্বৰে শেষ ভৰসা। ক'ত গৈ চাম, ক'ত থাকিম, ঘৰ নাই দুৱাৰ নাই, চব গ'লগৈ। আপোনালোকে অকণমান সহায় কৰক, আমাৰ ভগৱান ৰক্ষা কৰক। আসন্ন বিপদৰ পৰা পৰিত্ৰাণ বিচাৰি মম চাকি জ্বলাই নেদেখাজনক প্ৰাৰ্থনা। হিয়াধাকুৰি প্ৰাৰ্থনা মুখ্যমন্ত্ৰীক। নিজে বিবেচনা কৰি, নিজে বিচাৰ কৰি, নিজে বাৰু ভাবি চাব। মামা ৰক্ষা নকৰক, মামা আমাৰ এবাৰ আহি চাই যাওকহি। নিশা শুব নোৱাৰে এই লোকসকলে, কিয়নো শুই থকা অৱস্থাতে শেষ হৈ যাব পাৰে সকলো। ডিব্ৰুগড় চাবুৱাত খহনীয়াৰ কালৰূপ, ব্ৰহ্মপুত্ৰ আৰু ডিব্ৰু নৈৰ খহনীয়াত অস্তিত্বৰ সংকটত ৰয়টঙীয়া গাঁও। আমাৰ সৰু হোৱা ল'ৰা ছোৱালী লৈ আমি এতিয়া বুকুত বান্ধি আমি নিজে নদীত পৰি দিব লাগিব। ঘৰ দুৱাৰটো বাদেই আমি সেইবোৰ বাদেই দিছোঁ, খোৱা নাই বোৱা নাই ল'ৰা ছোৱালী। আমাৰ উপায় নাই, আমি ইমান হেৰি কৰি কষ্টত আছোঁ। এই ভয়াৱহ দুৰ্যোগৰ পৰা ৰক্ষা কৰিবলৈ মুখ্যমন্ত্ৰীক আকুল প্ৰাৰ্থনা ৰয়টঙীয়াবাসীৰ। বাৰিষা গল যদিও নামনি অসমতো অদ্যপী অব্যাহত খহনীয়াৰ প্ৰকোপ। বৰপেটাৰ বাঘবৰত ব্ৰহ্মপুত্ৰৰ চপৰা চপৰে খহাইছে গৰা। খহনীয়াত গৃহহীন হৈছে সত্ৰ কনৰাৰ দুকুৰিৰো অধিক পৰিয়াল। আশাৰে সজা নিজৰ ঘৰটো ভাঙি অন্য স্থানলৈ যাবলৈ বাধ্য হৈছে নৈপৰীয়া। গৰা খহাই খহাই বখৰী বাঘপৰ সংযোগী মথাউৰিৰ ওচৰ পাইছে ব্ৰহ্মপুত্ৰ। খহনীয়াই ভাবুকি কঢ়িয়াইছে মাধৱদেৱৰ বৈঠাপুটা ঘাট সত্ৰলৈ। দুয়ো চাইডেদি মোটামুটি হাজাৰ হাজাৰ মানুহ বসবাস কৰি আছে, গতিকে এই মথাবাৰীটো যদি ভাঙি যায় তেনেহ'লে সত্ৰকোণাৰ সত্ৰ আৰু বাঘবৰ সত্ৰ আৰু বাঘবৰ ইমান ডাঙৰ মডেল ডিগ্ৰী এটা কলেজ হৈ আছে, এইখিনি যদি এই মথাবাৰীটো এশ মিটাৰমান আছে এইটো ভাঙি গ'লে এই চবখিনি মানে বিফল হৈ যাব। খহনীয়াত গৃহহীন পৰিয়ালক পুনৰ সংস্থাপন আৰু খহনীয়া প্ৰতিৰোধৰ দাবীত প্ৰতিবাদ নৈপৰীয়া ৰাইজৰ। দলগাঁৱৰ খেৰনি চাপৰিটো তাণ্ডৱ চলাইছে ধনশ্ৰী নদীয়ে। বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহা নৈখনৰ খহনীয়াত জাহ গৈছে ত্ৰিশটাৰো অধিক পৰিয়ালৰ ঘৰ মাটিৰ লগতে শ বিঘা কৃষিভূমি। যোৱা তিনি চাৰিদিন ধৰি যি নেৰানেপেৰা বৰষুণৰ ফলত আমাৰ যি কাষত থকা ধনশ্ৰী নৈ উফন্দি উঠি এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি কৰিছে। মোটামুটি আমি অলৰেডি ৩০-৪০খন ঘৰ ইয়াৰ পৰা আঁতৰ কৰি আমি ৰাস্তাত বা ক'ৰবাত তেনেকৈ আশ্ৰয় ল'ব লগা পৰিস্থিতি হৈছে। বিভিন্ন নৈ উপনৈৰ খহনীয়াৰ বাবে এনেদৰে এতিয়া ৰাজ্যৰ বিভিন্ন স্থানত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে নৈপৰীয়া ৰাইজে। ব্যুৰো ৰিপৰ্ট আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।